শিক্ষাভিত্তিক শিক্ষকসকলৰ বিভিন্ন দাবীৰ ওপৰত আলোচনা কৰিবৰ বাবে চলিত বছৰৰ 27 জুন তাৰিখে, তাৰিখটো মনত ৰাখক সকলোৱে, 27 জুনৰ দিনাখন অসমৰ শিক্ষামন্ত্ৰী, সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ প্ৰতিনিধি আৰু বিভাগীয় উচ্চপদস্থ বিষয়াসকলৰ মাজত এখন সভা অনুষ্ঠিত হয়। উক্ত সভাত ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰিৰ নিয়মীয়াকৰণকে ধৰি বিভিন্ন দাবীসমূহৰ ওপৰত বিশদ আলোচনা কৰা হয়। গতিকে কোনোবাই যদি কয় যে কোনো আলোচনা কৰা হোৱা নাই, সেই কথাটো সঠিক নহয়। এই সম্পৰ্কত যোৱা 27 জুন 19 তাৰিখৰ সভাৰ কাৰ্যবিৱৰণী সিদ্ধান্তসমূহ তলত উল্লেখ কৰা হ'ল। আমি যিখন মাইনুটছ আছে, সেই মাইনুটছত আমি কি কি সিদ্ধান্ত লৈছিলোঁ, সেই সিদ্ধান্তখিনি মই সদনৰ মজিয়াত উত্থাপন কৰিব বিচাৰিছোঁ। কিয়নো বাৰম্বাৰ এটা কথা কোৱা হৈছে যে আমি যিসকল টেট শিক্ষক, এই টেট শিক্ষকসকলক আমি তেখেতসকলক অন্যায় কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই টেট শিক্ষকসকলৰ যিটো প্ৰক্ৰিয়া, তেখেতসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়া, তেখেতসকলক যিখন এনেকুৱা স্বীকৃতি পত্ৰ, সেই স্বীকৃতি পত্ৰখনৰ প্ৰক্ৰিয়াটো কিন্তু আমি ঠিক কৰা নাই। এইটো ঠিক কৰিছে NCTA, এইটো ভাৰত চৰকাৰৰ গেজেটত টেট শিক্ষকসকলে কি ধৰণৰ কোৱালিফিকেশ্যন লাগিব, এই গেজেট নটিফিকেশ্যনত কিন্তু সেই কথাটো সুস্পষ্টভাৱে লিখা আছে। আমি তাত কিন্তু বেলেগ কোনো পৰিৱৰ্তন অনা নাই। আৰু এই ক্ষেত্ৰত আপোনালোকৰ ডেকাৰ্থে মই এখন 2014 চনত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নাছিলে আৰু তেতিয়া আপোনালোকে এখন পাব্লিক নটিছ, সেই সময়ৰ চৰকাৰে এখন পাব্লিক নটিছ দিছিলে টেট শিক্ষকসকলৰ সম্পৰ্কে। আৰু তাত তেখেতসকলে কি কৈছিলে, তাত 2 নম্বৰ পেৰাগ্ৰাফত কৈছিলে, কোৱালিফাইং টেট উড নট কনফাৰ এ ৰাইট অন এনি পাৰ্চন ফৰ ৰিক্ৰুইটমেণ্ট এংগেজমেণ্ট এজ টিচাৰ এজ, শুনক আপুনি, এজ ইট ইজ অনলি ওৱান অফ দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এপইণ্টমেণ্ট, দ্য আদাৰ ক্ৰাইটেৰিয়া বিং একাডেমিক এণ্ড প্ৰফেচনেল কোৱালিফিকেশ্যন এজ বাই NCTE নৰ্ম। Recruitment of teacher is based on merit as well as per the marks obtained by the candidate in the academic and professional qualification examination and test. পৰৱৰ্তী সময়ত যিটো টেটৰ সম্পৰ্কে NCTA যিটো কৈছে, তেখেতসকলে কি কৈছে যে যিটো চাৰ্টিফিকেট, এই চাৰ্টিফিকেটখনৰ মেড হ'ব মেক্সিমাম 7 ইয়াৰ্ছ। আৰু সিদিনাখন আপোনালোক সকলোৱে বাতৰি কাকতত দেখিছে যেতিয়া পাৰ্লিয়ামেণ্টত আমাৰ যি হিউমেন ৰিচোৰ্চ মিনিষ্টাৰক সোধা হৈছিল, তেখেতেও কৈছে যে এইখনৰ মেড হ'ব 7 বছৰ। এতিয়া আমাৰ যিসকল শিক্ষক, যিসকল আমাৰ কাম কৰি আছে, কিয়নো আমি সকলোৱে জানো যে আমাৰ চৰকাৰে 30,078 জন শিক্ষকক ঠিকাভিত্তিক তেখেতসকলৰ সৰ্বশিক্ষাৰ মাধ্যমেৰে, বৰ্তমানে সমগ্ৰ শিক্ষা হৈছে, কিন্তু সৰ্বশিক্ষাৰ মাধ্যমেৰে 30,078 জন শিক্ষকক তেখেতসকলক ঠিকাভিত্তিক নিযুক্তি দিয়া হৈছিলে। পৰৱৰ্তী সময়ত এই চৰকাৰ অহাৰ পিছত এই যিখিনি 12 চনতে আমাৰ টেট পৰীক্ষা পতা হৈছিল, এই 12 চনত পতা টেট পৰীক্ষাৰ পৰা 11,447 জনক তেখেতসকলক ষ্টেট পুল হিচাপে, মানে ষ্টেটে সম্পূৰ্ণ SOPD-ৰ পৰা তেখেতসকলে এই তেখেতসকলৰ দৰমহা দিয়া হয় এটা ফিক্স পে এগেইনষ্টে। এই 11,447 গৰাকী ষ্টেট পুল শিক্ষক হিচাপে নিযুক্তি দিয়া হৈছিলে। আৰু যিটো নিয়মীয়াকৰণৰ কথা বাৰম্বাৰ হৈ আছে, গোটেই বিষয়টো হৈছে সকলোৱে আমাৰ ৰাজ্য চৰকাৰৰ যিটো পুৰণি যিটো আমাৰ এমপ্লয়মেণ্টৰ বেচিছ আছিলে সেইটোলৈ যাব খোজে। তাৰমানে তেখেতসকলে ষ্টেট পুলতো থাকিব নোখোজে, সৰ্বশিক্ষাটো থাকিব নোখোজে, তেখেতসকলে ষ্টেট গভৰ্ণমেণ্টৰ যিটো নৰ্মেল ৰিক্ৰুইটমেণ্টত আহিব খোজে। আৰু এই নৰ্মেল ৰিক্ৰুইটমেণ্টত এই চাম যিসকল টেট উত্তীৰ্ণ আছে, কিয়নো কৈছে যে 2012 চনৰ পিছত বিভিন্ন বিশেষ কেটেগৰীৰ কিছু সকলৰ বাবে টেট পৰীক্ষা পতা হৈছিল, কিন্তু জেনেৰেল টেট পতা হোৱা নাই। আৰু তেখেতসকলৰ ভিতৰৰ পৰা এই 2012 চনৰ জেনেৰেল পৰীক্ষাত উত্তীৰ্ণসকলৰ পাৰৰ পৰা 21,000তকৈ অধিক ব্যক্তিক কিন্তু ৰেগুলাৰাইজ কৰা হৈছে। বৰ্তমানে তেখেতসকলক কি দাবী, বৰ্তমানে যেতিয়া, কিয়নো 7 বছৰৰ কাৰণে আছিল, 2012 চনৰ পৰা 2019 চনত তেখেতসকলৰ যিখন চাৰ্টিফিকেট আছে, সেই চাৰ্টিফিকেটখনৰ মেড মুকলি গৈছে। এতিয়া কথাটো আহিছে তেখেতসকলৰ যিটো কথা, সেই কথাটো তেখেতসকলৰ কথা হৈছে
যে আমি যেহেতু এবাৰ টেটত পৰীক্ষাত উত্তীৰ্ণ হৈছো, আমি কৰ্মৰত, গতিকে আমাৰ এতিয়া বয়সো নাই আৰু আমি দ্বিতীয়বাৰ আমি কোনো টেট পৰীক্ষাত বহিব নিবিচাৰোঁ। এই সম্পৰ্কে মই যে এই যে কলোঁ যে সাতাইশ জুনৰ দিনাখন আমাৰ এখন বৈঠক হৈছিল আৰু কোন কোন বহিছিল, যিসকলে আজি অভিযোগ আনিছে তেখেতসকলে প্ৰতিনিধি, তেখেতসকলে সভাপতি আহিছিল, অন্যান্য কাৰ্য নিৰ্বাহকৰ সদস্য আহিছিল আৰু তাত আমি কি সিদ্ধান্ত লৈছিলোঁ আৰু সেই সিদ্ধান্তখিনি কেনেকৈ তেখেতসকলে প্ৰতিবাদ কৰিবলগা অৱস্থালৈ নিলে সেই কথাটো এই সদনে, মাননীয় সদনে বিচাৰ কৰি চাওক। আমাৰ তাত যিখিনি আছে মাইনটখিনি ইয়াত আছে, মই আপোনাৰ ওচৰত দাখিল কৰিম আৰু এইখিনি আমি জেনেৰেলিও আমি পাব্লিছ কৰিছোঁ, ৱেবছাইটত দিয়া হৈছে, তথাপি মই পঢ়ি শুনাইছোঁ। দ্য কণ্ট্ৰেকচুৱেল টিচাৰ্ছ এণ্ড ষ্টেটবুড টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিছ টিচাৰ্ছ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছাম। আমি তেখেতসকলক কৈছোঁ যে যিসকলে কৰ্মৰত তেখেতসকলক আমি ইন চাৰ্ভিচ টিচাৰ বুলি তেখেতসকলক গণ্য কৰিম। দ্বিতীয়তে নেক্সট ছেকেণ্ড পেৰা, এজ কণ্ট্ৰেকচুৱেল টিচাৰ এণ্ড ষ্টেটবুড টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিচ টিচাৰ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম। The question of upper age limit and validity period of existing TET certificate will not be applicable. 27 তারিখ দিনাখন আমি তেখেতসকলক কৈছো যে যিহেতু আমি আপোনালোকক ইন সার্ভিস ক্যান্ডিডেট বলে গণ্য করি, গতিকে আপোনালোকে পুনৰবাৰ টেট পৰীক্ষা দিয়াৰ প্ৰয়োজন নাই আৰু আপোনালোকৰ বয়সৰ ক্ষেত্ৰতো কোনো সীমাৰ কথা নাহিব। হয়বাৰ 80 নম্বৰ পাইছে, যিহেতু এইটো মই কৈছোঁ যে মেৰিটৰ ওপৰত দিয়া হয়, গতিকে 80 নম্বৰ পোৱাজনে হয়তো তেনেকুৱা ধৰণৰ কোনো এমপ্লয়মেণ্ট পাবলৈ সক্ষম হোৱা নাই, গতিকে তেখেতে যদি অনুভৱ কৰে যে নহয় মই 80ৰ পৰা মই 120 কৰিব বিচাৰোঁ বা বেছি আৰু ভাল কৰিব খোজোঁ, তেওঁ ফ্ৰি অফ হিজ অ'ন হিজ অৰ হাৰ ফ্ৰি উইল হি অৰ চি কেন এপিয়াৰ ইন টেট। তাৰপিছত 3 নম্বৰটো মই পঢ়ি শুনাইছোঁ, এজ দ্য চাৰ্ভিচেছ অফ কণ্ট্ৰেকচুৱেল টিচাৰ এণ্ড ষ্টেটবুড টিচাৰ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ এজ ইন চাৰ্ভিচ টিচাৰ দে উইল বি এণ্টাইটেড ফৰ অল বেনিফিটছ ৰিলেটেড টু চেলাৰী ৱেন হিজ অৰ হায়াৰ চাৰ্ভিচ উইল বি ৰেগুলাৰাইজ। তেওঁলোকে যদি টেট যিটো ইন চাৰ্ভিচ কেণ্ডিডেট হিচাপে আমাৰ যিখিনি ভেকেঞ্চি ওলাব তাত যদি তেওঁলোকে চাকৰি পায়, দে উইল বি এলিজিবল ফৰ দ্য ৰেগুলাৰ স্কেল অফ স্যালারি এন্ড আদার বেনিফিট দ্যাট ইজ গিভিং টু আদার রেগুলার এমপ্লয়ি। আমি তাতো কোৱা নাই যে নহয় আপোনালোকে নাপাব। 4 নম্বৰ, দ্য সার্ভিস অফ দিস ইন সার্ভিস টিচার্স উইল বি রেগুলারাইজ এগেইনস্ট ভ্যাকেন্ট পোস্ট অফ রেগুলার টিচার। ইয়াত এটা আছে যে এক্সক্লুডিং 909,635 পোস্ট হুইচ হ্যাভ অলরেডি বিন অ্যাডভার্টাইজ, তাৰমানে আমি 9,000 পদৰ বাবে আমি আবেদন কৰি আমি বিজ্ঞাপন দিছিলোঁ আৰু এই বিজ্ঞাপনৰ বিপৰীতে তেখেতসকলৰ এছামে কোৰ্টলৈ গৈছে, যিহেতু এইটো চাকৰি হৈ আছে গতিকে সেই ক্ষেত্ৰত এইটো প্ৰযোজ্য নহ'ব বুলি আমি সুস্পষ্টভাৱে কৈছোঁ। ফ্ৰম টাইম টু টাইম এজ এণ্ড ৱেন ৰেগুলাৰ ভেকেঞ্চিজ এৰাইজ আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছাম ফলোয়িং ডিপাৰ্টমেণ্টেল নৰ্মছ এণ্ড কণ্ডিশ্যন, দ্য ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন উইল ফ্ৰেম ক্ৰাইটেৰিয়া প্ৰচিডিয়াৰ ফৰ ৰেগুলাৰেশ্যন অফ দ্য চাৰ্ভিচেছ। এতিয়া এই যিটো তেখেতসকলৰ লগত আমাৰ হৈছিলে, এইটো এটা সংগঠন আছিলে, সেইটো হৈছে, মই নামটো কৈ দিছোঁ, সদ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ। তেখেতসকলৰ যিটো সংগঠন, সেই সংগঠনটোৰ লগত 27 তাৰিখৰ দিনাখনে আমাৰ এখন তেখেতসকলৰ লগত আমাৰ বৈঠক হৈছিলে আৰু সেই বৈঠকত আমি এই সিদ্ধান্তখিনি তেখেতসকলক অৱগত কৰিছিলোঁ আৰু দিছ ইজ এজ পাৰ মাইনিউট অফ দেট মিটিং। তাৰপিছত যিখিনি ষ্টেট স্কুলৰ শিক্ষক তেখেতসকলো আহিছিল, তেখেতসকলৰ লগতো আমাৰ একেখিনি কথা হৈছে, তেখেতসকলে এই কথাখিনিৰ মান্যতা মানি তেখেতসকলে কৈছে যে তেখেতসকল কোনো এনেকুৱা ধৰণৰ প্ৰতিবাদত তেখেতসকলে অংশগ্ৰহণ নকৰে। আৰু এটা গ্ৰুপ আছিলে যিসকল সংৰক্ষিত আসনৰ বিপক্ষে যিসকলে নিযুক্তি পাইছে তেখেতসকলেও আহিছিলে, তেখেতসকলেও প্ৰায় 6,000 মান তেখেতসকলৰ সদস্য আছে,
এই সদস্য সকলেও কিন্তু কৈছিলে যে তেখেতসকলে এনেকুৱা ধৰণৰ যিহেতু এটা চৰকাৰে এটা সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত তেখেতসকল সন্তুষ্ট আৰু তেখেতসকলে এই যিটো প্ৰতিবাদৰ কথা যে কোৱা হৈছে সেই প্ৰতিবাদত তেখেতসকলে অংশগ্ৰহণ নকৰে। কিন্তু আমি দেখিলোঁ যে তেখেতসকলৰ কথা বতৰা পতাৰ পিছতো তেখেতসকলক বাৰম্বাৰ বিভিন্ন মিডিয়াৰ মাধ্যমেৰে তেখেতসকলক আবেদন কৰাৰ পিছতো তেখেতসকলে কিন্তু 19 তাৰিখে তেখেতসকলৰ যি প্ৰতিবাদ কাৰ্যসূচী সেইটো অব্যাহত ৰাখিলে। এতিয়া এই মাননীয় সদনে বিচাৰ কৰিব যে 27 তাৰিখে এনেকুৱা সিদ্ধান্ত লোৱাৰ পিছত তেখেতসকলে 29 তাৰিখে কি কি বিচাৰি পেলাই তেখেতসকলে প্ৰতিবাদ কৰিব, কিয়নো 27 তাৰিখেতো আমি গোটেইখিনি সিদ্ধান্ত লৈছোঁ। তাৰপিছতো পৰৱৰ্তী সময়ত কি হৈছে এইখিনি কওঁ। সৰ্বশিক্ষা অভিযান অসমৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ বিভিন্ন দাবীৰ ওপৰত যোৱা 27 জুন তাৰিখে সবেই আলোচনীৰ ওপৰত উল্লেখ কৰা ধৰণে এই শিক্ষকসকলৰ দাবীসমূহৰ প্ৰতি যুক্তিসংগত সঁহাৰি শৰ্মাই আমি সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতো এইখিনি যিখিনি কথা কৈছে এইখিনি প্ৰতিবাদ কৰাটো আমি অনুভৱ কৰিছোঁ যে সমীচীন হোৱা নাই। উক্ত প্ৰতিবাদকাৰী টেট উত্তীৰ্ণ শিক্ষকসকলে 29 তাৰিখে প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰকৃত কাৰণ চৰকাৰৰ বোধগম্য নহয়, কিয়নো 27 তাৰিখে আমি গোটেইখিনি সিদ্ধান্তই ল'লোঁ। তেতিয়া 29 তাৰিখে আকৌ আন্দোলন কৰিবলৈ কি থাকিল? আৰু তেখেতসকলক কৈছে যে ডিভাইন এণ্ড ৰুল, মইতো কওঁ ওলোটা, আমি ডিভাইন নকৰিলোঁ। তেখেতসকলৰ মাজৰ এটা যদি এছামে আহি পেলাই আমাৰ লগত আলোচনা কৰি কয় যে আমি আপোনালোকৰ যি আপোনালোকে সিদ্ধান্ত লৈছে সিদ্ধান্তৰ লগত আমি একমত, আমি প্ৰতিবাদত অংশগ্ৰহণ নকৰোঁ, তেতিয়াহ'লে কি সেই তেখেতসকলক ডিভাইড এণ্ড ৰুল কৰা হ'ল নেকি? উল্লেখ কৰা হয় যে প্ৰাথমিক শিক্ষা বিভাগৰ OM নাম্বাৰ, ইয়াৰ পিছত যিহেতু সেইটো এখন মিটিঙৰ মাইনুচ আছে, পৰৱৰ্তী সময়ত অফিচ মেম'ৰেণ্ডামৰ মাধ্যমেৰে আমি আৰু এখন অফিচ মেম'ৰেণ্ডামৰ মাধ্যমেৰে এই যিখিনি সিদ্ধান্ত লৈছিলোঁ এই সিদ্ধান্ত কিন্তু এই OMৰ মাধ্যমেৰে আমি কিন্তু চৰকাৰীভাৱে প্ৰকাশ কৰিছোঁ। ঠিক আছে, এতিয়া মই মাননীয় অধ্যক্ষ মহোদয় ময়ো এটা কথা ক'ব পাৰোঁ, আৰু সেই কথাটো হ'ল যে শিক্ষাক লৈ ৰাজনীতি হ'ব নালাগে, শিক্ষাক লৈ ৰাজনীতি হ'ব নালাগে। শিক্ষা সকলোৰে বাবে, আমাৰ ল'ৰা ছোৱালীয়ে যেনেকৈ পঢ়া নকৰিব পাৰে সকলোৰে ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰক। আৰু দ্বিতীয় কথা, চৰকাৰৰ সদিচ্ছা সম্পৰ্কে কাৰোবাৰ মনত সন্দেহ থাকিব পাৰে, কোনোবা এটা ৰাজনৈতিক কাৰণৰ বাবে তেখেতসকলে প্ৰতিবাদ কৰিব পাৰে, সেই সম্পৰ্কে তেখেতসকলে প্ৰতিবাদ কৰাৰ অধিকাৰ আছে, প্ৰতিবাদ কৰিছে ক'বলৈ নাই। কিন্তু তেখেতসকলে যিভাৱে কথাবোৰ কৈছে এই কথাবোৰ মই যিখিনি তথ্য আদি এই সদনৰ মজিয়াত দাঙি ধৰিলোঁ, এই তথ্যখিনিৰ পিছত আপোনালোক সকলোৱে চিন্তা কৰি চাওক, আপোনালোকে সকলোৱে বিবেচনা কৰি চাওক, মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি নিজে সিদ্ধান্ত গণতন্ত্ৰৰ এসময়ত আপুনি চৰকাৰ চলাইছিল, আপুনি এই ক্ষেত্ৰত আপুনি চিন্তা কৰি চাওক যে এই ক্ষেত্ৰত 29 তাৰিখৰ দিনাখন প্ৰতিবাদ কৰিব অহাৰ কিবা যুক্তিযুক্ততা আছিল নেকি? কিয়নো তেখেতসকলে যিখিনি বিচাৰিছে গোটেইখিনি 27 তাৰিখৰ দিনাখনে আমি তেখেতসকলৰ লগত সিদ্ধান্ত লৈছোঁ, তেখেতসকলৰ লগত আমি বুজা পৰা কৰি আমি এখন মাইনুচ ছাইনো কৰিছোঁ। 29 তাৰিখৰ দিনাখন অলপ আগতে কোৱা হৈছে যে বহুতে কুলাৰ কেঁচুৱালৈ তেখেতসকল আহিছে, মইতো প্ৰশ্ন সুধিব পাৰোঁ যদি কুলাৰ সেই কেঁচুৱাটোৰ মানৱ অধিকাৰ নাই নেকি? মই যিখিনি কথা উত্থাপন কৰিলো পৰৱৰ্তী সময়ত যদি বিতৰ্ক গভীৰ আছে আৰু আমাৰ ইয়াত বহুত ডিভাইড আছে জানক, আপোনালোকে ডিবেট কৰিব ময়ো ডিবেট কৰিম। শিক্ষাভিত্তিক শিক্ষকসকলৰ বিভিন্ন দাবীৰ ওপৰত আলোচনা কৰিবৰ বাবে চলিত বছৰৰ 27 জুন তাৰিখে, তাৰিখটো মনত ৰাখক সকলোৱে, 27 জুনৰ দিনাখন অসমৰ শিক্ষামন্ত্ৰী
সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ প্ৰতিনিধি আৰু বিভাগীয় উচ্চপদস্থ বিষয়াসকলৰ মাজত এখন সভা অনুষ্ঠিত হয়। উক্ত সভাত ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰিৰ নিয়মীয়াকৰণকে ধৰি বিভিন্ন দাবীসমূহৰ ওপৰত বিশদ আলোচনা কৰা হয়। গতিকে কোনোবাই যদি কয় যে কোনো আলোচনা কৰা হোৱা নাই, সেই কথাটো সঠিক নহয়। এই সম্পৰ্কত যোৱা 27 জুন 2019 সভাৰ কাৰ্যবিৱৰণী সিদ্ধান্তসমূহ তলত উল্লেখ কৰা হ'ল। আমি যিখন মাইনুটছ আছে, সেই মাইনুটছত আমি কি কি সিদ্ধান্ত লৈছিলোঁ, সেই সিদ্ধান্তখিনি মই সদনৰ মজিয়াত উত্থাপন কৰিব বিচাৰিছোঁ। কিয়নো বাৰম্বাৰ এটা কথা কোৱা হৈছে যে আমি যিসকল টেট শিক্ষক, এই টেট শিক্ষকসকলক আমি তেখেতসকলক অন্যায় কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই টেট শিক্ষকসকলৰ যিটো প্ৰক্ৰিয়া, তেখেতসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়া, তেখেতসকলক যিখন এনেকুৱা স্বীকৃতি পত্ৰ, সেই স্বীকৃতিপত্ৰখনৰ প্ৰক্ৰিয়াটো কিন্তু আমি ঠিক কৰা নাই। এইটো ঠিক কৰিছে NCTA, এইটো ভাৰত চৰকাৰৰ গেজেটত টেট শিক্ষকসকলে কি ধৰণৰ কোৱালিফিকেশ্যন লাগিব, এই গেজেট নটিফিকেশ্যনত কিন্তু সেই কথাটো সুস্পষ্টভাৱে লিখা আছে। আমি তাত কিন্তু বেলেগ কোনো পৰিৱৰ্তন অনা নাই। আৰু এই ক্ষেত্ৰত আপোনালোকৰ জ্ঞাতাৰ্থে মই এখন 2014 চনত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নাছিলে আৰু তেতিয়া আপোনালোকে এখন পাব্লিক নটিচ, সেই সময়ৰ চৰকাৰে এখন পাব্লিক নটিচ দিছিলে টেট শিক্ষকসকলৰ সম্পৰ্কে। আৰু তাত তেখেতসকলে কি কৈছিলে, তাত 2 নম্বৰ পেৰাগ্ৰাফত কৈছিলে, কোৱালিফাইং টেট উড নট কনফাৰ এ ৰাইট অন এনি পাৰ্চন ফৰ ৰিক্ৰুইটমেণ্ট এংগেজমেণ্ট এজ টিচাৰ এজ, শুনক আপুনি, এজ ইট ইজ অনলি ওৱান অফ দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এপইণ্টমেণ্ট, দ্য আদাৰ ক্ৰাইটেৰিয়া বিং একাডেমিক এণ্ড প্ৰফেচনেল কোৱালিফিকেশ্যন এজ বাই NCTE নৰ্মছ। Recruitment of teacher is based on merit as well as per the mark obtained by the candidate in the academic and professional qualification examination and test. Paraborti samaya jitu tetor samporke NCTA jitu koise dekhena kole ki koise je jitu certificate, ei certificate khonor math hobo maximum of 7 years ar sidina khon আপোনালোক সকলে বাতৰি কাকতত দেখিছে যেতিয়া পাৰ্লিয়ামেণ্টত আমাৰ যি হিউমেন ৰিচোৰ্চ মিনিষ্টাৰক সোধা হৈছিল, তেখেতেও কৈছে যে এইখনৰ মেদ হ'ব 7 বছৰ। এতিয়া আমাৰ যিসকল শিক্ষক, যিসকল আমাৰ কাম কৰি আছে, কিয়নো আমি সকলোৱে জানো যে আমাৰ চৰকাৰে 30,078 জন শিক্ষকক শিক্ষাভিত্তিক তেখেতসকলৰ সৰ্বশিক্ষাৰ মাধ্যমেৰে, বৰ্তমানে সমগ্ৰ শিক্ষা হৈছে, কিন্তু সৰ্বশিক্ষাৰ মাধ্যমেৰে 30,078 জন শিক্ষকক তেখেতসকলক শিক্ষাভিত্তিক নিযুক্তি দিয়া হৈছিলে। পৰৱৰ্তী সময়ত এই চৰকাৰ অহাৰ পিছত এই যিখিনি 12 চনতে আমাৰ টেট পৰীক্ষা পতা হৈছিল, এই 12 চনত পতা টেট পৰীক্ষাৰ পৰা 11,447 জনক তেখেতসকলক ষ্টেট পুল হিচাপে, মানে ষ্টেটে সম্পূৰ্ণ SOPD-ৰ পৰা তেখেতসকলে এই তেখেতসকলৰ দৰমহা দিয়া হয় এটা ফিক্সড পে এগেইনষ্টে, এই 11,447 গৰাকী ষ্টেট পুল শিক্ষক হিচাপে নিযুক্তি দিয়া হৈছিল। আৰু যিটো নিয়মীয়াকৰণৰ কথা বাৰম্বাৰ হৈ আছে, গোটেই বিষয়টো হৈছে সকলোৱে আমাৰ ৰাজ্য চৰকাৰৰ যিটো পুৰণি, যিটো আমাৰ এমপ্লয়মেণ্টৰ বেচিছ আছিলে সেইটোলৈ যাব খোজে। তাৰমানে তেখেতসকলে ষ্টেট পুলতো থাকিব নোখোজে, সৰ্বশিক্ষাটো থাকিব নোখোজে, তেখেতসকলে ষ্টেট গভৰ্ণমেণ্টৰ যিটো নৰ্মেল ৰিক্ৰুইটমেণ্ট, সেই নৰ্মেল ৰিক্ৰুইটমেণ্টত আহিব। আৰু এই নৰ্মেল ৰিক্ৰুইটমেণ্টত এই চাম যিসকল টেট উত্তীৰ্ণ আছে, কিয়নো কৈছে যে 2012 চনৰ পিছত বিভিন্ন বিশেষ কেটেগৰীৰ কিছু সকলৰ বাবে টেট পৰীক্ষা পতা হৈছিল, কিন্তু জেনেৰেল টেট পতা হোৱা নাই। আৰু তেখেতসকলৰ ভিতৰৰ পৰা এই 2012 চনৰ জেনেৰেল পৰীক্ষাত উত্তীৰ্ণসকলৰ পাৰৰ পৰা 21,000তকৈ অধিক ব্যক্তিক কিন্তু ৰেগুলাৰাইজ কৰা হৈছে। বৰ্তমানে তেখেতসকলক কি দাবী, বৰ্তমানে যেতিয়া, কিয়নো 7 বছৰৰ কাৰণে আছিল, 2012 চনৰ পৰা 2019 চনত তেখেতসকলৰ যিখন চাৰ্টিফিকেট আছে, সেই চাৰ্টিফিকেটখনৰ মেদ উকলি গৈছে। এতিয়া কথাটো আহিছে তেখেতসকলৰ যিটো কথা, সেই কথাটো তেখেতসকলৰ কথা হৈছে যে আমি যিহেতু এবাৰ টেটত পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ, আমি কৰ্মৰত, গতিকে আমাৰ এতিয়া বয়সো নাই আৰু আমি দ্বিতীয়বাৰ আমি কোনো টেট পৰীক্ষাত বহিব নিবিচাৰোঁ। এই সম্পৰ্কে
মই যে এই যে কলো যে 27 তারিখৰ দিনাখন 27 জুনৰ দিনাখন আমাৰ এখন বৈঠক হৈছিল আৰু কোন কোন বহিছিল যি সকল আজি অভিযোগ আনি আছে তেখেতসকলৰ প্ৰতিনিধি তেখেতসকল সভাপতি আহিছিল অন্যান্য কাৰ্য নিৰ্বাহকৰ সদস্য আহিছিল আৰু তাত আমি কি সিদ্ধান্ত লৈছিলোঁ আৰু সেই সিদ্ধান্তখিনি কেনেকৈ তেখেতসকলে প্ৰতিবাদ কৰিব লগা অৱস্থালৈ নিলে সেই কথাটো এই সদনে মাননীয় সদনে বিচাৰ কৰি চাব আমাৰ তাত যিখিনি আছে মাইনুটখিনি ইয়াত আছে মই আপোনাৰ ওচৰত দাখিল কৰিম আৰু এইখিনি আমি জেনেৰেলিও আমি পাব্লিছ কৰিছোঁ ৱেবছাইটত দিয়া হৈছে তথাপি মই পঢ়ি শুনাইছোঁ দ্য কণ্ট্ৰেকচুৱেল টিচাৰ্ছ এণ্ড ষ্টেটফুল টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্ব শিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিছ টিচাৰ্ছ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছাম আমি তেখেতসকলক কৈছোঁ যে যিসকলে কৰ্মৰত তেখেতসকলক আমি ইন চাৰ্ভিছ টিচাৰ বুলি তেখেতসকলক গণ্য কৰিম দ্বিতীয়তে নেক্সট ছেকেণ্ড পেৰা এজ কণ্ট্ৰেকচুৱেল টিচাৰ এণ্ড ষ্টেটফুল টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্ব শিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিছ টিচাৰ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম The question of upper age limit and validity period of existing test certificate will not be applicable. 27 তাৰিখৰ দিনাখন আমি তেখেতসকলক কৈছো যে যিহেতু আমি আপোনালোকক ইন চাৰ্ভিছ কেণ্ডিডেট বুলি গণ্য কৰি গতিকে আপোনালোকে পুনৰবাৰ টেট পৰীক্ষা দিয়াৰ প্ৰয়োজন নাই আৰু আপোনালোকৰ বয়সৰ ক্ষেত্ৰতো কোনো সীমাৰ কথা নাহিব যিহেতু এইটো মই কৈছো যে মেৰিটৰ ওপৰত দিয়া হয় গতিকে 80 নম্বৰ পোৱা জনে হয়তো তেনেকুৱা ধৰণৰ কোনো এমপ্লয়মেণ্ট পাবলৈ সক্ষম হোৱা নাই গতিকে তেখেতে যদি অনুভৱ কৰে যে নহয় মই 80ৰ পৰা মই 120 কৰিব বিচাৰোঁ বা বেছি আৰু ভাল কৰিব খোজোঁ